পঞ্চানে পঞ্চকর্মেন্দ্র পঞ্চ মহাভূত চৌব্বিশ চারি পাঁচ বিশে চার চব্বিশ লাখত্বরে এই স্কুল গঠন বিজ্ঞান ছাত্র থাকলে গম পঞ্চ থাকে আমার পঞ্চকর্মেন্দ্র থাকে

চৌৰান্নবৈ আমোলৰ এই মুখ্য নাৰী নাৰী এডালকৈছে ইংগলা নাৰীলা নাৰী এডাল হৈছে পিংগলা নাৰী অন্য এডাল হৈছে শুকুনমা নাৰী ইংগলা পিংগলা সুকুনমা এই তিনি নাৰী নাৰী আমাৰ দেহটোক চলাই আছে এই তিনি নাৰীৰ সংসল হল হল ললাত অংশ নাটংশ নাটংশ য'ত আজ্ঞা চক্ৰ আছে

সেই নৰে নৰে সেই দৰ্শনেৰে আমি গোটেই কথাবোৰ চাবলৈ যাম সেইকাৰণে আপুনি মই যে কৈছিলো চাবমেইনে আমি চাবমেইনে যদি আমি সাগৰত ভোক মাৰিব পাৰো তাৰ পৰা মণিমতা হিৰা ভাল ভাল সম্পদ খিনি বুটলি লব পাৰি যদি ওপৰে ওপৰে যাওঁ ভাগৱতৰ তাৰ পৰা জীৱনৰ সম্পদ আমি লব নোৱাৰিম গোটেই জীৱনটো আমদানি ৰপ্তানি হৈ থাকিলে যাব আৰু কাৰণ জাহাজখন উভাৱে জাহাজখনে আমদানি ৰপ্তানি হৈ থাকো বস্তু সিখন দেশলৈ অহা যোৱা সেইটোক কৈছে জ্ঞান যিটো বিবেকৰ লগত আমি মোৰ নাকেৰে উশাল ন কেতিয়াবা লৈ নলয় উশাহ লয় কেতিয়াবা বাওঁ নাকৰ পিন্ধাই উশাহ লয় আৰু কেতিয়াবা দুইটা নাকৰ পিন্ধা আমি একেলগে উশাহ নিশা লওঁ মোৰ নাকে ললে ইংগলা নাৰীৰ তাৰ ক্ৰিয়া চলি থাক বাও নাকেৰে যেতিয়া উশাহ লওঁ ইংগলা নাৰীৰ ক্ৰিয়া চলি থাকে আৰু দুইটা নাকৰ পিন্ধা যেতিয়া মানে উশাহ লওঁ তেতিয়া সুকুন্ম নাৰীৰ মধে আমাৰ সেই শ্বাস প্ৰশ্বাসটো শৰীৰৰ চলি থাকে আৰু যেতিয়া দুয়োটা নাকৰ পিন্ধা আমি উশাহ নিশা লওঁ তেতিয়া পদৰ পৰা মচৰবলৈকে ভগৱন্তই সুষুমা নাৰীৰ মধ্য ৰমন কৰি থাকে যাতায়ত ভগৱন্তই কৈছে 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 যেতিয়া ধৰো সুসুন্মাৰ মধ্য মই যাতায়ত কৰো সুক্ষ্মপ ভগৱন্তই যেতিয়া ধৰে সুসুমা নাৰীৰ মধ্যে জীৱৰ অংশত যাতায়ত মহাকালেৰে আমাক সেই সময় ক্ৰীড়াটোৱে ক্ৰীড়াটোৱে আমাৰ যদি খুব সুন্দৰ এটা মুহূৰ্ত সেই ঈশ্বৰক ঈশ্বৰক সঞ্চালন কৰি থোৱা মুহূৰ্তটো আমাৰ জীৱনৰ জীৱনৰ একেবাৰে উপযুক্ত সময়তে যদি আমি তাক লৈ ধাৰণ কৰিব পাৰোঁ তেতিয়াহ'লে আমাৰ যোগেদি অহা সংসাৰ অসতি সন্তান কেতিয়াও অসত্য প্ৰহ্লাদ ধ্ৰুৱৰ দৰে নহ'লেও সমাজ উচৃংখল কৰা সন্তান আমাৰ যোগেদিও আহিব নোৱাৰে যুৱ সেইকাৰণে খুব সাৱধান সেই ক্ষণটোৰে আমি অপেক্ষা কৰিব লাগিব সেই ক্ষণটোলৈ আমি লৈ যাব লাগিব যাব লাগিব তাৰপিছত আমাৰ সংসাৰী জীৱন আমি আৰম্ভ কৰা কৈছে ভগৱন্তক কায় বাক্য মনে হৃদয়ত ধাৰণ কৰা সেইজন ভগৱন্ত ভাগৱতৰ মদ্য সেই মদখিনি আমাক আৱৰি ৰখাৰ কৰে মদ কোনখিনি বেয়া বস্তু বেয়া বস্তু অকল পি পোৱাটোকে মদ বুলি কোৱা নাই কোৱা নাই পি কোৱাটোকে মদ বুলি কোৱা নাই কোৱা নাই মদ মানুহ হলে অহংকাৰ অহংকাৰ আমাৰ দেহত ভিন্ন অংকাৰ আছে আমি কোনোবা দেখিবলৈ বৰ ধুনীয়া আমাৰ সৌন্দৰ্য অহংকাৰ আছে সি বুঢ়া বুঢ়া আপুনি জনীৰ লগত আমি বহিমগেনি মই ইমান ধুনীয়া মানুহজন ধুনীয়া মানুহ এইটো সৌন্দৰ্য সৌন্দৰ্য পুৰুষৰ ক্ষেত্ৰতো আছে আৰু বিদ্যাৰ মোতকৈ শিক্ষিত লোক এখন গাঁৱত কোনো নাই একেবাৰে নপঢ়া নজনা চহী কৰিব নজনা মানুহৰ লগত মই থাকিবগে নেকি